হে হিন্দী কওঁতে কওঁতে আজিকালি ইংৰাজী কবাই পাৰি গেছো হে। না না একো নাই, মানে ইংৰাজীটো চলি যায় আৰু। তাকেতো হে, কবা মন যায় না, হাজাৰক আমাৰ এখেতৰ মুইমাকে উলিওৱা না। কি বস্তু ইংৰাজী? আপোনাৰ চলিৰ বহুত বছৰক লাগি বিয়াই হোৱা নাই, কবাত কিবা বিঘ্নি লাগি আছে। হৰি বিঘ্নি কাটিব লাগিব, আৰু সেই বিঘ্নি কাটিম মই। আপুনি বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।